পশ্চিমবঙ্গৰ চিকিৎসকৰ দাবীত অৱশেষত সেৱা মানিলে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী চিকিৎসকসকলৰ দাবীৰ পাছতে অপহৰণ কৰিলে পশ্চিমবংগ আৰক্ষী কেইবাজনো শীৰ্ষ বিষয়াক অপহৰিত হ'ল কলকাতাৰ আৰক্ষী আয়ুক্ত উত্তৰ সংমণ্ডল আয়ুক্ত স্বাস্থ্য শিক্ষা সঞ্চালক আৰু স্বাস্থ্য সঞ্চালক আজি মুখ্যমন্ত্ৰী পদ ত্যাগ কৰিব অৰবিন্দ কেজৰিৱালে কেজৰিৱালে আপৰ নেতৃবৰ্গৰ সৈতে আলোচনা কৰি ঘোষণা কৰিব পৰৱৰ্তী মুখ্যমন্ত্ৰীৰ নাম মুখ্যমন্ত্রী দৌড়ত আছে সুনীতা কেজরিওয়াল আতিশিকে ধরে পাঁচগী শীর্ষ নেতা পরবর্তী নির্বাচন পর্যন্ত মুখ্যমন্ত্রীর পদত থাকিব নতুন মুখ্যমন্ত্রী নিশা নলবারীত সদৌ ছাত্র সন্থার বিষয়ববীয়ার গোপন বৈঠক সরজু হংসে আসুর ভারপ্রাপ্ত সাধারণ সম্পাদক হওয়াটো প্রায় নিশ্চিত শঙ্করজ্যোতি বড়ার অব্যাহতির পাছতে আসুর খালি হয়ে পড়েছিল সাধারণ সম্পাদকর পদটি ১৮ তারিখে আসুর কার্যনির্বাহক ঘোষণা করা হব এই সিদ্ধান্ত এডিআরির প্রশ্নকাকত ভাইরেলর ঘটনাত আরক্ষী জালত তিনজন লোক সরকারি ভিডিওগ্রাফার মঙ্গল সিং বসুমতারী গ্রেপ্তার ঘটনাত আন দুজন ভিডিওগ্রাফারকও আটক করেছে আরক্ষী ঘটনা ধেমাজির ইউএন একাডেমির প্রধান শিক্ষক বিমল মুসাহারি আর এসও গোপাল তামুলিক জেরা চলাইছে আরক্ষী দেওবারে অনুষ্ঠিত এডিআরির প্রশ্নকাকত সোশ্যাল মিডিয়াত ভাইরেল পিডিএফ ফর্মেটত হুবহু প্রশ্নকাকত বিয়পি পড়েছে মোবাইলে মোবাইলে এই পর্যন্ত স্পষ্ট হওয়া নাই পরীক্ষার আগত নে পাছত হয়েছিল প্রশ্নকাকত ভাইরেল গুৱাহাটী মেগজিনত কৰ্মস্থলীৰ পৰা উভতা মহিলাক চোকা অস্ত্ৰৰে উপৰ্যু কৰি আক্ৰমণ স্বামী পলাতক আক্ৰমণকাৰীক ৰাইজে ধৰি গতালে আৰক্ষী সংকটজনক অৱস্থাত চিকিৎসাধীন আহত মহিলাগৰাকী সোণাপুৰত বেনামী পষ্টাৰিঙক লৈ চাঞ্চল্য নিশাৰ ভিতৰতে এটি বিশেষ সম্প্ৰদায়ক ডিমৰীয়া এৰাৰ নিৰ্দেশেৰে পষ্টাৰিং সোণাপুৰৰ অলিয়ে গলিয়ে ভাবুকি ভৰা পষ্টাৰিঙক লৈ চাঞ্চল্য কাণ্ডৰ অভিযুক্ত তফজুলৰ মৃত্যুক লৈ কঠোৰ গুৱাহাটী উচ্চ ন্যায়ালয় গোচৰৰ শুনানি গ্ৰহণ কৰি চৰকাৰৰ সকলো নথি পত্ৰ দাখিলৰ নিৰ্দেশ ন্যায়ালয়ৰ 4 নৱেম্বৰৰ ভিতৰত চৰকাৰে আদালতত দিব লাগিব শপতনামা আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন 74 বছৰীয়া হল ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী প্ৰধানমন্ত্ৰীয়ে উৰিষ্যাত উদযাপন কৰিব জন্মদিন মুকলি কৰিব সুভদ্ৰা যোজনা আজি বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজাৰ ৰাজ্যজুৰি পুৱাৰে পৰা বিশ্ব খনিকৰক আৰাধনাৰ আয়োজন উদ্যোগ ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে প্ৰতি ঘৰতে আয়োজন বিশ্বকৰ্মা পূজাৰ কামাখ্যাৰ একমাত্ৰ বিশ্বকৰ্মা মন্দিৰতো পুৱাৰে পৰা ভক্তৰ ভিৰ হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব